হেল্ল' এভৰিৱান আমি আজি আলোচনা কৰিম ক্লাছ ছিক্সৰ ছ'চিয়েল ছাইন্সৰ ফাৰ্ষ্ট চেপ্তাৰ আৰু সেইটো হৈছে সৌৰজগত আমাৰ পৃথিৱী সৌৰজগতত আমাৰ পৃথিৱী দ্য চ'লাৰ ছিষ্টেম এণ্ড আৱাৰ আৰ্থ গতিকে ইয়াৰ বিষয়ে আমি থুলমূলকৈ আজি অধ্যয়ন কৰিম এইটো সম্পূৰ্ণ কিতাপ আমি কিতাপৰ সেইখিনি আমি শিকিবলৈ যত্ন কৰিম আমি জানো যে চ'লাৰ ছিষ্টেমত সৌৰজগত কি আছে সূৰ্যৰ চাৰিওফালে গ্ৰহবোৰ ঘূৰি থাকে আৰু সূৰ্যটো কি থাকে ইয়াৰ কেন্দ্ৰ স্থানত থাকে আৰু গ্ৰহবোৰ ইয়াৰ চাৰিওফালে ঘূৰি থাকে এইটো সূৰ্য এইবিলাক কি গ্ৰহৰ নিজা নিজা পথ আছে প্ৰত্যেক গ্ৰহৰে নিজা নিজা পথ আছে আৰু এনেকুৱাকৈ গ্ৰহবোৰ ঘূৰি থাকে মাজত কি আছে সূৰ্য তাৰপিছত আছে বুধ শুক্ৰ পৃথিৱী তাৰপিছত মংগল এনেকুৱা প্ৰত্যেকটো গ্ৰহৰ নিৰাজ কক্ষপাতি ঘূৰি থাকে ইয়াৰ উপৰিও আৰু আমাৰ আকাশত ৰাতিৰ আকাশত কিছুমান বিভিন্ন ধৰণৰ তীৰ বৰণি থকা কিছুমান বস্তু দেখিবলৈ পাওঁ কিছুমান বস্তু তিৰবি আৰু কিছুমান বস্তু একে ঠাইতে থাকে গতিকে যিবোৰ বস্তু তিৰবিৰ কৰে সেইবিলাকক আমি সেইবিলাকক আমি নাম দিম যে সেইবিলাক হৈছে তৰা তৰা যিবিলাক তিৰবিৰ কৰে আৰু যিবিলাক তিৰবিৰ নকৰে সেইবিলাকক নাম দিম আমি গ্ৰহ ধৰিব পাৰিছে নিশ্চয় এতিয়া যে যিবোৰ বস্তু তিবৰাই থকা সেইবিলাক নক্ষত্ৰ বোলে আৰু নক্ষত্ৰৰ নিজা নক্ষত্ৰৰাও এনেকৈ সেইবোৰক নক্ষত্ৰ নক্ষত্ৰৰ নিজা পোহৰ আছে কিন্তু গ্ৰহৰ নিজা পোহৰ নাই গতিকে এইখিনি হ'ল মেইন কথা ইয়াৰ উপৰি আমি যদি সৌ ইয়াতে সূৰ্যৰ বিষয়ে অলপ দিছে যে সূৰ্য কি আচলতে সূৰ্যটো আমি ইতিমধ্যে কৈছোঁ যে সূৰ্যটো কেন্দ্ৰস্থানত থাকে আৰু ইয়াৰ যিটো উত্তাপ এইটো যথেষ্ট বেছি কাৰণ আমাৰ পৃথিৱীৰ যিটো ৰ'দ যিটো প্ৰখৰ তাপ আহে আমাৰ পৃথিৱীত তিনি নম্বৰ গ্ৰহ গতিকে পৃথিৱীতো কিমান তাপ আহে গতিকে ইয়াৰ কেন্দ্ৰভাগত কিমান তাপ আছে আমাৰ পৃথিৱীত কেতিয়াবা আমাৰ পৃথিৱীত দেলহিত ফৰ্টি ফাইভ ডিগ্ৰী পৰ্যন্ত ৰ'দ আমাৰ গৰম উঠে বা আমাৰ অসমত থাৰ্টি ফাইভলৈকে বা ফৰ্টিলৈকে গৰম উঠে ফৰ্টি ফাইভ ডিগ্ৰী থাৰ্টি ফাইভ ডিগ্ৰী চেণ্টিগ্ৰেডলৈকে তেনেহ'লে পৃথিৱীৰ সূৰ্যৰ নিচ সূৰ্য য'ত আছে তাত কিমান হ'ব ভাবি চাওকচোন এবাৰ গতিকে ইয়াতে দিছে আমি ভাবি চোৱাৰ প্ৰয়োজন নাই যে সূৰ্য অতি উত্তপ্ত নক্ষত্ৰ সূৰ্যৰ ওপৰ অংশ প্ৰায় উত্তপ প্ৰায় ছয় হাজাৰ ডিগ্ৰী চেলচিয়াছ ছয় হাজাৰ ডিগ্ৰী চেলচিয়াছ এইটো মনত ৰাখিব আমাৰ ইয়াতে কিমান থাৰ্টি ফ'ৰ আৰু কি সূৰ্যৰ কেন্দ্ৰ ভাগত ছয় হাজাৰ ডিগ্ৰী চেলচিয়াছ সূৰ্যৰ বয়স পাঁচশ হাজাৰ বছৰ পাঁচশ কোটি বছৰৰ ওচৰচৰি সূৰ্য প্ৰচুৰ শক্তিৰ উচ্চ আৰু ইয়াৰ বাবে পৃথিৱীত গ্ৰহত জীৱ জীৱন ধাৰণ সম্ভৱ হৈছে পৃথিৱীৰ দিন ৰাতি ঋতুৰ পৰিৱৰ্তন বতৰা সাল সলনি ইয়াৰ সকলোবিলাক কাৰণ হৈছে সূৰ্য আকাশত আৰু কিছুমান তৰা আছে যিবোৰ তীব্ৰই নাথাকে ইতিমধ্যে আমি কৈছোঁ যে কিছুমান আকাশত আমি ৰাতিৰ আকাশত বিভিন্ন ধৰণৰ বস্তু দেখোঁ কিছুমান লৰি থাকে লৰচৰ কৰে আৰু কিছুমান ফিক্সড এটা হিতে থাকে যিবোৰ লৰি চৰি থাকে সেইবোৰ হৈছে মই আগতে কৈছোঁ তৰা বা নক্ষত্ৰ আৰু যিবোৰ একে একেবাৰে ফিক্সড অৱস্থাত থাকে সল সল নকৰে সেইবোৰ হৈছে গ্ৰহ গতিকে নক্ষত্ৰৰ নিজা পোহৰ আৰু তাপ আছে আৰু গ্ৰহবোৰৰ কোনো নিজা তাপ বাৰু পোহৰ নাই এইটো হৈছে সূৰ্য গ্ৰহ আৰু নক্ষত্ৰৰ মাজত পাৰ্থক্য অকে আৰু আমাৰ যিহেতু সূৰ্য আছে সূৰ্যৰ চাৰিওফালে অকল গ্ৰহই ঘূৰি গ্ৰহই ঘূৰি থাকে নেকি নহয় ঘূৰে ইয়াৰ উপৰি গ্ৰহৰ উপৰি কিছুমান বহুতো উপগ্ৰহ গ্ৰহণুপুঞ্জ এইবিলাক সূৰ্যৰ চাৰিওফালে ঘূৰি থাকে গ্ৰহ আমাৰ সূৰ্যৰ চাৰিওফালে কেইটা গ্ৰহ আছে আমাৰ পৃথিৱী আমাৰ এতিয়ালৈকে বিশ্ব ব্ৰহ্মাণ্ডত আঠোটা গ্ৰহ আছে বুধ শুক্ৰ পৃথিৱী মংগল বৃহস্পতি শনি ইউৰেনাছ আৰু নেপচন আগতে প্ল'টু নামৰ এটা গ্ৰহ আছিল কিন্তু আজিকালি প্লটো গ্ৰহটো নাই কাৰণ প্ল'টু গ্ৰহটো কেতিয়াবা নিজৰ কক্ষপথেদি ঘূৰে এনেকুৱা আমাৰ কক্ষপথবোৰ আছে এই প্লটু গ্ৰহই কি কৰে কেতিয়াবা নিজৰ কক্ষপথত ঘূৰে কেতিয়াবা অইনৰ কক্ষপথে যায় গতিকে এইটো গ্ৰহৰ চৰিত্ৰ বহন নকৰে গতিকে সেইবাবে প্লটুটোক দুহেজাৰ ছয় চনৰ পিছৰ পৰা গ্ৰ প্লটো গ্ৰহকটোক মানে গ্ৰহ হিচাপে ধৰা নাই গতিকে প্লটু কোনো গ্ৰহ নহয় বুলি উল্লেখ কৰিছে গতিকে এইবোৰ কোৱা হৈছে আৰু আৰু আপোনালোকে ইয়াৰ উপৰিও আৰু এটা কথা জনাই দিব বিচাৰোঁ ইয়াতে লিখা আছে ইয়াতে আছে যে এইটো সূৰ্য সূৰ্যৰ ওচৰত আছে বুধ এক নম্বৰ তাৰপিছত বুধ শুক্ৰ পৃথিৱী মংগল বৃহস্পতি এনেকুৱা ঘূৰি থাকে আৰু ইয়াৰ উপৰিও এই যে সূৰ্য যেনে সূৰ্যৰ চাৰিওফালে যেনেকৈ গ্ৰহবোৰ এনেকুৱাকৈ ৰাউণ্ড মাৰি ঘূৰি থাকে ঠিক তেনেকুৱা কি কৰে এই প্ৰত্যেক গ্ৰহৰে কিছুমান কিছুমান নিজা নিজা অপগ্ৰহ আছে চাপ'জ সেইটো এইটো আমাৰ পৃথিৱী হয়নে নহয় এইটো আমাৰ পৃথিৱী দি আছে এইটো আকৌ চন্দ্ৰ দি আছে চন্দ্ৰই কি কৰে যেনে চন্দ্ৰই এই পৃথিৱীৰ চাৰিওফালে এনেকুৱাকৈ ঘূৰি থাকে পৃথিৱীৰ চাৰিওফালে আৰু এইটো সূৰ্য আৰু সূৰ্যটো সূৰ্যৰ চাৰিওফালে এই পৃথিৱীটো ঘূৰি থাকে আৰু চন্দ্ৰটো পৃথিৱীৰ চাৰিওফালে ঘূৰি থাকে চ' এইখিনি হৈছে ডিফাৰেঞ্চ পৃথিৱীয়ে চন্দ্ৰই পৃথিৱীৰ চাৰিওফালে ঘূৰি থাকে আৰু পৃথিৱী আৰু চন্দ্ৰক লৈ সূৰ্যৰ চাৰিওফালে ঘূৰি থাকে চ' এইখিনিয়েই গ্ৰহ আৰু উপগ্ৰহৰ মাজত পাৰ্থক্য এইখিনিয়েই চন্দ্ৰ কি থাকে নিজা নিজা উপগ্ৰহ থাকে আমি আমি অধ্যয়ন কৰিম কোনটো গ্ৰহ কেইটা উপগ্ৰহ আছে আটাইতকৈ ডাঙৰ গ্ৰহটো কোনটো সেইটো আমি আলোচনা কৰিম আমাৰ আহিব ইয়াতে দিয়া আছে যে আমাৰ যিটো এই সূৰ্য পৃথিৱী পৃথিৱীত এনেকুৱাকৈ ৰাউণ্ড মাৰি ঘূৰি থাকেই সূৰ্যৰ চাৰিওফালে এইটো সূৰ্য আৰু এই পৃথিৱীৰ বয় আৰু পৃথিৱীটোৰ বয়স সেইটো আনুমানিক হিচাপে দিছে যে চাৰি হাজাৰ পাঁচশ নিযুত বছৰ আগতে আৰু পৃথিৱীৰ সূৰ্যৰ চাৰিওফালে এপাক ঘূৰিবলৈ কিমান দিন লাগে জানেনে থ্ৰী ছিক্সটি ফাইভ যিটো আমি এবছৰ বুলি কওঁ থ্ৰী ছিক্সটি ফাইভ আৰু ইয়াৰ উপৰি পাঁচ ঘণ্টা আৰু আঠচল্লিছ মিনিট সময় লাগে আৰু এইখিনিত লিপ ইয়াৰ বুলি ধৰা হয় লিপ ইয়াৰ গতিকে পৃথিৱীৰ পৰা সূৰ্যৰ গঢ় দূৰত্ব দূৰত্বটো ইয়াত দিয়া আছে দূৰত্বটো আপোনালোকে যেনেকুৱা ফোন নম্বৰ যেনেকুৱা কালেক্ট কৰে মুখস্থ কৰে ঠিক তেনেকুৱাকৈ ইয়াৰ হেৰিটো মুখস্থ কৰিবলৈ যত্ন কৰিব ওৱান ফ'ৰ নাইন ফাইভ নাইন ছেভেন নাইন ডাবল জিৰ' আৰু এইখিনিয়েই আমি নেক্সট পেজত আমি আলোচনা কৰিম নেক্সট পেজ নেক্সট পেজ আছে ইয়াতে দিয়া আছে যে প্ৰত্যেক গ্ৰহই সূৰ্যৰ চাৰিওফালে ঘূৰোঁতে কিমান কিমান সময় লাগে ইয়াতে বুধ হৈছে তাৰপিছত আছে শুক্ৰ তাৰপিছত আছে পৃথিৱী মংগল বৃহস্পতি শনি ইউৰেনাছ নেপচুন এইকেইটা আটাইকেইটা ইয়াতে দিয়া আছে অ'কে আৰু ইয়াতে আটাইকেইটা দিয়া আছে লগতে আমি ইয়াতে চাওঁ যে আমাৰ পৃথিৱীখন ঘৰতে কিমান লাগে তিনিশ পঁয়ষষ্ঠি দিন লাগে বুধ গ্ৰহ কৰিবলৈ এইট্টি এইট শুক্ৰ টু টুৱেণ্টি ফাইভ আটাইতকৈ বেছি লাগে কাৰ লাগে নেপচুনৰ লাগে ওৱান ছিক্সটি ফ'ৰ ইয়াৰ্চ এশ চৌষষ্ঠি বছৰলৈকে সূৰ্য সূৰ্যৰ চাৰিওফালে গ্ৰহটো এপাক মাৰোঁতে আৰু এটা আপোনালোকক কথা কৈ ক'ব বিচাৰোঁ এইবিলাক গ্ৰহবিলাক আমাৰ চাৰিওফালে ঘূৰি থাকে সূৰ্যৰ চাৰিওফালে আৰু আটাইতকৈ ডাঙৰ গ্ৰহটো হৈছে বৃহস্পতি বৃহস্পতি হৈছে আটাইতকৈ ডাঙৰ আমাৰ পৃথিৱীতকৈ প্ৰায় তেৰশ গুণ ডাঙৰ বেছি ডাঙৰ হৈছে বৃহস্পতি গ্ৰহটো অ'কে আৰু এটা কথা যে বোধ আছে এইটো বুধ প্ৰথমেতো আছে বুধ গ্ৰহৰ তাৰপিছত শুক্ৰ তাৰপিছত পৃথিৱী তাৰপিছত মংগল এনেকুৱা গ্ৰহবোৰ আছে আৰু যিটো শুক্ৰ গ্ৰহ দুই নম্বৰ যিটো গ্ৰহ এইটো গ্ৰহে কি কৰে এইটো গ্ৰহ ওলোটা ঘূৰে ওলোটা ঘূৰে আমাৰ পৃথিৱীটো এইফালে ঘূৰে সকলো গ্ৰ গ্ৰহ এইফালে ঘূৰে এইফালে ঘূৰে কিন্তু শুক্ৰ গ্ৰহটো ইয়াৰ সম্পূৰ্ণ ওলোটা কৰে সেইখিনি কথা আমি নেক্সট চেপ্তাৰত আমি পাম নেক্সট থ্ৰীত পাম ইয়াতে দিয়া আছে যে শুক্ৰ গ্ৰহৰ ঘূৰণ অন্য গ্ৰহৰ ওলোটা পূবৰ পৰা পশ্চিমলৈকে হয় এইখিনি আকাৰ আৰু আকৃতিত পৃথিৱীৰ লগত শুক্ৰৰ সাদৃশ্য থকা বাবে শুক্ৰ গ্ৰহ পৃথিৱীৰ জমজ বুলিও কোৱা হয় আৰু শুক্ৰ গ্ৰহ আমাৰ পৃথিৱীৰ পৰা দেখা পোৱা যায় আৰু এইটোক ফুটাতৰা বুলিও কোৱা হয় এইটো কেতিয়াবা টেট পৰীক্ষাত বা বিভিন্ন পৰীক্ষাত আহে সেইটো মনত ৰাখিব লগতে আৰু আটাই আৰু সূৰ্য পৃথিৱীৰ প্ৰথমতে আছে শুক্ৰ আটাইতকৈ ওচৰত তাৰপিছত পৃথিৱীৰ ওচৰত থকা গ্ৰহটো হ'ল মংগল পৃথিৱীৰ পিছৰ গ্ৰহটো হৈছে মংগল আৰু ই ৰংচোৱা ৰংচোৱা বৰণৰ সৌৰজগতৰ বৃহত্তম গ্ৰহ হ'ল বৃহস্পতি বৃহস্পতি আৰু ই পৃথিৱীৰ প্ৰায় তেৰশ সোতৰ গুণ ডাঙৰ অ'কে আৰু এইখিনিয়ে বৃহস্পতি ইউৰেনাছ আৰু নেপচন আটাইতকৈ আটাইতকৈ আঙুঠিতকৈ শনিৰ আঙুঠিৰ সৌন্দৰ্য বেছি বৃহস্পতি ইউৰেনাছ আৰু নেপচনৰ আঙুঠিতকৈ শনিৰ আঙুঠিৰ সৌন্দৰ্য বেছি আটাইতকৈ সৌ আটাইতকৈ বেছি সুন্দৰ গ্ৰহটো হৈছে শনি এইটো গ্ৰহ শনি গ্ৰহটো হৈছে আটাইতকৈ সুন্দৰ সৌৰজগতৰ একেবাৰে শেষত থকা আপোনালোকৰ যথেষ্টটো গ্ৰহ হিচাপে ধৰিব নোৱাৰি বুলি বিশেষকৈ মত পোষণ কৰিছে এতিয়া আমাক দিয়া আছে গ্ৰহবোৰ দিয়া আছে আপোনালোকে কি কৰিব লাগিব কোনটো ডাঙৰ আটাইতকৈ ডাঙৰ এইটো কি হ'ব বৃহস্পতি হয়নে নহয় এনেকুৱা কিছুমান আলোচনা কৰিব দিছে ইয়াতে আমি আহোঁ এইটো প্লটো গ্ৰহৰ বিষয়ে কিছুমান কথা দিছে দুহেজাৰ ছয় চনৰ ফ্লটু গ্ৰহ হিচাপে জনা গৈছিল কিন্তু তাৰপিছত আন্তৰ্জাতিক জ্যোতিৰ্বিজ্ঞান সংস্থাই গ্ৰহটোক গ্ৰহ বুলি কোৱা নাই বাওন গ্ৰহ বুলি কৈছে বাওনা মানে বাঁহদ গ্ৰহ ঘূৰি ফুৰে যথেষ্ট ইয়াৰ উপৰিও উপগ্ৰহৰ কথা কৈছোঁ আমি যে উপগ্ৰহবোৰ কি কৰে সূৰ্যৰ চাৰিওফালে যিটো আমাৰ পৃথিৱীৰ উপগ্ৰহ চন্দ্ৰ আৰু চন্দ্ৰই কি কৰে সূৰ্যৰ চাৰিওফালে ঘূৰে পৃথিৱীৰ চাৰিওফালে ঘূৰে আৰু পৃথিৱীয়ে সূৰ্যৰ চাৰিওফালে এনেকুৱাকৈ ঘূৰে অ'কে আশা কৰোঁ বুজি পাইছে নেক্সট পেজত আমি যাবলৈ যত্ন কৰিম অ'কে এইটো এইখিনি কথা যথেষ্ট ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে যে ষোল্লশ ষোল্লশ ন চনত ষোল্লশ ন চনত ষোল্লশ ন চনত গেলিলিও গেলিলিয়ে দূৰবীণেৰে প্ৰথম চন্দ্ৰ পৰ্যবেক্ষণ কৰে আমাৰ পৃথিৱী পৃথিৱীৰ পৰা মহাকাশৰ পৰা লোৱা পৃথিৱীৰ ফটো এইটো ফটো পৃথিৱীটো আৰু এইটো হৈছে চন্দ্ৰ গতিকে গেলিলিও প্ৰথমে পৃথিৱীৰ পৰা কি কৰে এই চন্দ্ৰটো পৰি তেওঁৰ দূৰবীক্ষণ যন্ত্ৰৰ সহায়ৰে গেলিলিয় গেলিয়া প্ৰথমে গেলিলিয় গেলিলি হৈছে একজন বৈজ্ঞানিকৰ নাম বৈজ্ঞানীৰ নাম আৰু তেখেতে প্ৰথমে চন্দ্ৰটো দেখা পায় পৃথিৱীৰ পৰা দূৰবিনৰ সহায়ত তাৰপিছত কি কৰে যে নীল আমষ্টঙে ষোল্লশ নীল আমষ্টঙে ঊনৈছশ ঊনসত্তৰ চনৰ ঊনত্ৰিছ জুলাই তাৰিখে চন্দ্ৰত পদাৰ্পণ কৰা চন্দ্ৰত প্ৰথমে ভৰি পেলাই কোনে নীল আমষ্টং ঊনৈছশ ঊনসত্তৰ চনৰ ঊনত্ৰিছ জুলাই তাৰিখে তেখেতে বোলে আৰু ইয়াতে আছে দুহেজাৰ আঠ চনৰ দুহেজাৰ আঠ চনৰ বাইছ অক্টোবৰ তাৰিখে ভাৰতবৰ্ষৰ দক্ষিণ ভাৰতৰ শ্ৰীহৰিকোটাৰ পৰা দুহেজাৰ আঠ চনত চন্দ্ৰযান ওৱান নামৰ মানৱবিহীন মহাকাশযান প্ৰথমবাৰৰ বাবে চন্দ্ৰলৈ প্ৰেৰণ কৰে আৰু পৃথিৱী আৰু আমাৰ ভাৰতবৰ্ষৰ পৰা দুহেজাৰ আঠ চনৰ বাইছ অক্টোবৰ তাৰিখে চন্দ্ৰযান ওৱান নামৰ মানৱবিহীন মানুহ নথকা এখন চন্দ্ৰযান প্ৰেৰণ কৰে চন্দ্ৰলৈ ইয়াতে দিয়া আছে কিছুমান বস্তু এইবিলাকৰ যথেষ্ট ইম্পৰ্টেণ্ট সৌৰজগতত থকা গ্ৰহণুপুঞ্জ কিছুমান সৰু সৰু পদাৰ্থ সমষ্টি এই গ্ৰহণুপুঞ্জসমূহ মংগল আৰু বৃহস্পতি গ্ৰহৰ মাজত দেখা যায় তদুপৰি মাজে সময়ে কিছুমান পদাৰ্থ পিণ্ডই সৌৰজগতত ভূমিকি মাৰে সেই এই পদাৰ্থবোৰ সৌৰজগতত স্থায়ীভাৱে নাথাকে ভাস্পীয় আৱৰণ থকা এনে ধূমকেতু আৰু শেলুৰ ধূমকেতো আটাইতকৈ ইম্পৰ্টেণ্ট শেলুৰ ধূমকেতু ইয়াতে দিয়া আছে কিজানি আৰু ভাৰতবৰ্ষই ভাৰতবৰ্ষই উপস্থাপন কৰা কেইটামান উপগ্ৰহ কৃত্ৰিম উপগ্ৰহ ইনচাৰ্ট আই আৰ এছ ইডুছেট আদি হওক কিছুমান ভাৰতবৰ্ষই প্ৰেৰণ কৰা উপগ্ৰহ অ'কে আৰু আমি জানিব পাৰিলোঁ যে আমি বসবাস কৰা পৃথিৱীখন সৌৰজগতৰ এটা গ্ৰহ এই সৌৰজগতত বহু হাজাৰ কোটি তৰাৰ পদাৰ্থৰ হাতীপটি তাৰকা ৰাজ্য গঠিত হয় বিশ্ব ব্ৰহ্মাণ্ড অলেখ তাৰকা ৰাজ্যৰ ভিতৰত হাতীপটি এক্টাৰ কৰা দিয়ে আমাৰ পৃথিৱীখনৰ তুলনাত বিশ্ব ভ্ৰমণটো কিমান বিশাল ইয়াতে কিছুমান মনত ৰাখিবলগীয়া কথা কৈছে যিবিলাক আমি অধ্যয়ন কৰিছোঁ গতিকে এইখিনিয়ে আজিৰ আমাৰ এই চেপ্তাৰটো শেষ গতিকে আশা কৰোঁ সকলোৱে বুজি পাইছে চেপ্তাৰটো আৰু যদি আপোনালোকৰ ভিডিঅ'টো যদি কামত আহিছে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু নেক্সট ক্লাছ আমি ইয়াৰ দুই নম্বৰ যিটো চেপ্তাৰ আছে সেইটো আমি আগবঢ়াবলৈ যত্ন কৰিম থেংক ইউ